Namaskar aji Mahasaptami puja mohomi Mahasaptami puja loi Bhagatgarh Freedom Fighter Khudiyor Adhikari Club loi sokoloke antore shubhechha janaisu ami iare Freedom Fighter Khudiyor Adhikari Club or namot ami 2004 sonor para ei Sri Sri Kharodiyo Durga Utsav aru bibhinno puja ami udyapon kori aisu ami janmalagner para proti bosore rajyor akorkhon Kuribo porake amar khodisho khodisho khokale bibhinno akorkhoniya puja mandap nirmanor prayas kore ei bochoro amar sokolo khodisho khodishay oklanto porishromor kori aji ek mandir nirman koribole sokkhom hoise sei nirman je hoise oklanto porishrom hoise sei porishromor folot ei kedarnathor arhit এটি মন্দির নির্মাণের প্রয়াস করেছে গতিকে এই মন্দির লরে সকল ভক্ত প্রাণ রাইজর আমি স্বাগতম জানাইছো যে কোভিড প্রটোকল আছে কই কোভিড প্রটোকল মানি সকলে পূজা মণ্ডলে আহক মন্দির দর্শন করক আর দেবীর আশীর্বাদ গ্রহণ করক আমি ঢিং অঞ্চলের সকল পূজা মণ্ডলর তরফৰ পৰাই সকলকে আন্তরিক শুভেচ্ছা ধন্যবাদ জ্ঞাপন কৰিছো মুকলি হল ডাটা মেশিনৰ নতুন শ্বৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত বোজ জেবিএল সনিৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত লগতে আধুনিক মোবাইল এক্সেছৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেছৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেশিনলৈ ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ জি এছ ৰোড গুৱাহাটী 7 ফোন নম্বৰ 6901268874 7086094885